এই আজি মহা সপ্তমী মহা সপ্তমী উপলক্ষে রাজ্য বিভিন্ন প্রান্তর লগতে তৈলীয় নগরী উলিয়া জেলার এক উৎসবমুখ পরিবেশ সৃষ্টি হয়েছে। মই পুনে পুনে এক দৃশ্য দেখাবলৈ অধিক অনুরোধ জানাইছো। এই যে পূজা মণ্ডপ, যে সার্বজনীন যে দুর্গা পূজা যে সমিতি আছে উলিয়া জেলার, এবার বিষয়বস্তু হয়েছে এখন অস্থায়ীভাবে এখন গ্রন্থগার নির্মাণ করে উলিয়াছে, যিনি সামাজিক মাধ্যমত আসলে ব্যাপক রূপত ভাইরেল হওয়া দেখা পাওয়া গেছে। ইয়াত যিসকল কাণ্ডাৰী, যি ভাষাৰ যি কাণ্ডাৰীসকল আছে, তেওঁলোকৰ যি ৰচনাৱলী ইয়াত তেওঁলোকে অংকন কৰি উলিয়াইছে। এই মহেশ্বৰ জীৱন দিশ আৰু বাণী ঠিক তেনেধৰণৰ কীৰ্তন ঘোষা আৰু নাম ঘোষা তেওঁলোকে ইয়াত নিৰ্মাণ অংকন কৰি উলিয়াইছে। আৰু অসমৰ যিখন বাতৰি কাকত ডেৰশ বছৰে যি ইতিহাস তেওঁলোকে ইয়াত নিৰ্মাণ কৰি উলিয়াইছে। আৰু যি খুটাসমূহ আছে, যি খুটাসমূহ তেওঁলোকে যি গ্ৰন্থসমূহৰ নাম দিবলৈ তেওঁলোকে চেষ্টা কৰিছে। আৰু অসমত যিসকল কাণ্ডাৰী, যিসকল সাহিত্যিক আছে, সাহিত্যিকৰ যি প্ৰতিচ্ছবি আছিলে, প্ৰতিচ্ছবি তেওঁলোকে ইয়াত ডক্টৰ ৰীতা চৌধুৰী, ডক্টৰ মহেশ চৌধুৰী, লক্ষ্মীনাথ বেজবৰুৱা, ডক্টৰ হীৰেণ গোহাঁই, বাণী গান কাকতি, বিএনচি কুমাৰ বৰুৱা, ইয়েংহে দৰ্জী ফংচি, এইসকলৰ দ্বাৰা যিসকল মহান মনীষী আছে, মহান মনীষীসকলৰ তেওঁলোকে যি সৃষ্টি আছে, সৃষ্টি তেওঁলোকে ইয়াত দিবলৈ চেষ্টা কৰিছে। আৰু তেওঁলোকৰ ফটোৰ তলতে, তেওঁলোকৰ ফটোৰ তলতে তেওঁলোকে যি প্ৰকাশ কৰিবলৈ অংকন কৰি উলিয়াব তেওঁলোকে চেষ্টা কৰিছে। একেদৰে প্ৰথমে গোহাঁই বৰুৱা, বীৰেণ দেৱা, ভট্টাচাৰ্য, মামণি ৰচনীয়া গোস্বামী আদি কৰি কেইবাগৰাকী আচলতে সনাম ধন্য আচলতে সাহিত্যিকৰ তেওঁলোকৰ প্ৰতিচ্ছবি আৰু তেওঁলোকৰ যিখন গ্ৰন্থসমূহ ইয়াত তেওঁলোকে আৰু যি ছাত্ৰ ছাত্ৰীয়ে যি ব্যৱহাৰ কৰা পেঞ্চিল, পেঞ্চিলৰ পৰা আৰম্ভ কৰি বিভিন্ন পেঞ্চিল কলম তেওঁলোকে আহিবলৈ চেষ্টা কৰিছে। মোৰ লগত উদযাপন কমিটি বিষয় আছে, কি কব প্ৰথমতে আপোনালোকৰ মাধ্যমেৰে সমগ্ৰ অসমতে ৰাইজলৈ শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আমি দুৰ্গাদাস যুৱ সংঘই প্ৰতি বছৰে দুৰ্গাজনৰ জা নগৰত আমি দুৰ্গা পূজা অনুষ্ঠিত কৰি আহিছোঁ, এইবছৰ অনুষ্ঠিত কৰিছোঁ। এইবাৰ আমাৰ মূল যিটো আৰ্হি বা থিম আছে শক্তি উপাসনাস্থলী প্ৰজ্ঞাৰ সাধনা। আমি গোটেই মণ্ডপটোৰ বাহিৰে ভিতৰে অসমীয়া সাহিত্য সমৃদ্ধিশালী কৰা যিবিলাক আমাৰ গ্ৰন্থ আছে সেই গ্ৰন্থবিলাকক লৈ আমি গোটেই মণ্ডপটো তৈয়াৰ কৰিছোঁ। আৰু ভিতৰৰ ভাগত অসমৰ যিসকল প্ৰকৃত ভাষা সাহিত্যিক আছে, যিসকলে অসমীয়া সাহিত্য আমি এটাই বাৰ্তা দিব বিচাৰিছো, নৱপ্ৰজন্ম অসমবাসী ৰাইজে যেতিয়াই দেৱী দুৰ্গাক দৰ্শন কৰিবলৈ আহিব, দেৱী দুৰ্গাক দৰ্শন কৰাৰ উপৰিও তেখেতসকলে যাতে অসমীয়া সাহিত্যক সমৃদ্ধিশালী কৰা একোখনকৈ গ্ৰন্থৰ ইয়াত দৰ্শন কৰিব পাৰে, সেই উদ্দেশ্যে আমি এই পূজাখন আয়োজন কৰিছো। আৰু আপুনি দেখিব কেম্পাছৰ বাহিৰফালে, আমি চাৰিওফালে আমি এনেকুৱা কিছুমান গ্ৰন্থ কিয় অধ্যয়ন কৰিব লাগে, গ্ৰন্থ এটা জাতিক কেনেকৈ শক্তিশালী কৰে, সেই বাৰ্তাসমূহ দিবৰ কাৰণে চেষ্টা কৰিছো। গতিকে সকলোকে আপোনালোকৰ মাধ্যমেৰে আহি এই দুৰ্গা পূজাস্থলীলৈ নিমন্ত্ৰণ জনাইছো। আচলতে এটা কথা ক'ব লাগিব, যি নৱপ্ৰজন্ম আছে, নৱপ্ৰজন্ম গ্ৰন্থৰ লগত চিনাকি কৰা আৰু চিনাকি কৰাই দিয়া উদ্দেশ্যই আছিলে তেওঁলোকে সামাজিক মাধ্যমৰ লগতে সচেতন আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।